সোণমণি চুতীয়াৰ কথাৰে ৰাজকুমাৰৰ পাঠেৰে আবেগেৰে ভৰা এখন চিঠি তোমালৈ তোমালৈ মৰমৰ মৰমৰ বুলি কোৱাৰ অধিকাৰ নাই, তথাপি কৈছোঁ বেয়া নাপাবা। আজি বৰকৈ মনত পৰিছে তোমালৈ, সেয়েহে চিঠি এখন লিখোঁ বুলি হাতত কলম তুলি ল'লোঁ। আৰে কিদৰে পাহৰ কোৱা, তোমাৰ মোৰ চিনাকিৰ সেই ফাগুনৰ আবেলিটো মনত পৰিলে বুকুখন ৰঙেৰে উপচি পৰে। যাযাবৰ মৰমবোৰো আকাশ চুবলৈ দৌৰ মাৰে। কি যে মধুৰ আছিল তোমাৰ লগত অতিবাহিত কৰা সময়কণ, সপোন বাস্তৱৰ দুমোজাত ভাঙিছিল মোৰ মন। তুমি নজনাকৈ বহু আশাৰে সপোনৰ কঠীয়া ৰুইছিলোঁ তোমাৰ বুকুৰ পথাৰত। শাওনৰ বাৰিষা নাহিল, কঠীয়াবোৰো সজাল নধৰোঁতেই শুকালে। আৰু তোমাৰ দুৰ্ভগীয়া প্ৰেমিকজনৰ যে খাতিৰ কঙালী দিনবোৰ সৰকে নপৰে। আজিকালি বৰ অসহায় যেন লাগে জানা। খুবেই প্ৰিয় আছিল মোৰ হেঙুলি বৰণি আবেলিবোৰ, কিন্তু এতিয়া প্ৰতিটো আবেলিতেই কলিজাটোৱে আৰ্তনাদ কৰে। হয়তো তোমাকেই বিচাৰে চাগে। তোমাৰ বাবে সাঁচি ৰখা মৰমকণ বুকুতে গোট মাৰি তুমিহীন ৰ'দৰ উত্তাপত গলি গলি অশ্ৰু হৈ নিগৰিছে মাথো নীৰৱে নীৰৱে আৰু নীৰৱে। কাকো ক'ব নোৱাৰো বুকুৰ ব্যথা, তুমিও নুবুজিলা মৰমৰ ভাষা। এতিয়া বিষাদেৰে ভৰা অচিন পথেৰে কৰিছোঁ মৃত্যুৰ যাত্ৰা। সুৰাৰ ৰাগীত মাতাল হৈ হেৰুৱাইছোঁ জীৱনৰ মধুৰ ক্ষণ। চিগাৰেটৰ ধোঁৱাৰ লগত মিশ্ৰিত আশাবোৰ দিশহাৰা হৈ উৰি ফুৰিছে বিশাল জনসমুদ্ৰ। কেতিয়াবা মনে হাঁহে, কেতিয়াবা কান্দি উঠে, আকৌ কেতিয়াবা তেতু ফালি চিঞৰে। জীৱন সাগৰত প্ৰেমৰ পাঞ্চৈখনিত বতাহীন নাবিকজনেনো আৰু কি কৰিব পাৰে কোৱা? সঁচাকৈয়ে বহু চেষ্টা কৰিও নুবুজিলোঁ তোমাক, কিন্তু তুমি সকলো জানিও সকলো বুজিও নুবুজাৰ ভাও ধৰি ঠেলি দিলা প্ৰেমহীন নামৰ যন্ত্ৰণাময় পুখুৰী এটালৈ। হয়তো তুমি ভবাৰ দৰে আজি মই মাতাল হৈ সেই পুখুৰীতেই কক বকাই ফুৰিছোঁ, হেৰাই যোৱা প্ৰেমৰ ঠিকনা বিচাৰিছোঁ। কেতিয়াবা আকৌ আকাশখনলৈ চাই ভগৱানক প্ৰাৰ্থনা কৰিছোঁ, মনৰ জোখাৰে সুখী হোৱা তুমি। পাহৰিছিলোঁ, তোমাৰ খবৰ সোধাই নাই নহয়। সিদিনা সুধিছিলোঁ আবেলি পৰত ঘৰমুৱা ভাতৌ এহালক, আৰু সিহঁতে একোৱে নক'লেচোন। কোৱা না, কেনে আছা তুমি? ফাগুনৰ পচোৱাৰ পৰশত উন্মনা হৈ বহাগৰ যঁতৰ চেৰেকীৰ দৰে ঘূৰা নাচনীজনী কুশলে আছানে তুমি? পাৰিলে মোকো সুধিবাচোন। ককাই আছনে জীয়াই? আৰু ময়ো হাঁহি হাঁহি ক'ম, নাই যাব সময় হোৱা নাই, এতিয়াও আছোঁ জীয়াই। শেষত চিঠিৰ উত্তৰ নাপাওঁ বুলি জানো, আৰু মোক নালাগেও। এইবোৰ লিখিবলৈ তোমাৰনো আহৰি ক'ত? তথাপিও মই অপেক্ষা কৰিম, কাৰণ অপেক্ষা কৰাটো মোৰ পুৰণি অভ্যাস। সুখী হোৱা তুমি, কুশলে থাকা তুমি, আৰু মই বুকু ভৰা অভিমান আৰু এজোলঙা বেদনা বুকুচাত লৈ তোমাৰ হৃদয়ৰ দাঁতিতে থকা সেই প্ৰেমহীন পুখুৰীটোত কক পকাই থাকিম, ঠিক এতিয়াৰ দৰে। মাথো কুশলে থাকা তুমি, সুখী হোৱা তুমি। শূন্যতাৰ পৃথিৱীত উদং জাপৰ গৰাকী মই, নীলাজ ব্যৰ্থ প্ৰেমিকজনৰ অবিহনে তুমি সুখী হোৱা জনমে জনমে। এটি তোমাৰ ব্যৰ্থ প্ৰেমিক।